নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক সকলোকে। অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আসাম জব ইনফৰমেশ্যনলৈ। বন্ধুসকল, অসম চৰকাৰে ল'লে এক ভাল পদক্ষেপ। পাঁচটাকৈ বিভাগত বন্ধুসকল মুকলি হৈছে আজিৰ দিনটোত পদ। তো বন্ধুসকল অৰ্হতা ইয়াতে বিচাৰিছে 8 পাছ, 10 পাছ, 12 পাছ, আৰু যদিহে আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থৈছে তেনেহ'লেও এই পোষ্টসমূহত আবেদন কৰিব পাৰিব। লাষ্ট ডে যথেষ্ট দিনৰ কাৰণে আছে। তো আপোনালোকে ভিডিঅ'টো চাওক, কেনেদৰে ক'ত আবেদন কৰিব লাগিব ভালদৰে জানি লওক, আৰু আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে সেই পোষ্টসমূহত আবেদন কৰিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাই থওঁ, যিসকল বন্ধু বান্ধৱী চৰকাৰী চাকৰি নাইবা প্ৰাইভেট চাকৰি বিচাৰি ফুৰিছে তেওঁলোকৰ বাবে এটা অতি সুন্দৰ খবৰ আছে, ভিডিঅ'টো শেষলৈকে চাওক। তো বন্ধুসকল আহক, পলম নকৰোঁ, আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো বন্ধুসকল আজিৰ দিনটো যিটো প্ৰথম ৰিক্ৰুইটমেণ্ট সেইটো হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বি আংলং ডিফু ৰিক্ৰুইটমেণ্ট। ড্ৰাইভাৰৰ বাবে পোষ্ট মুকলি হৈছে বন্ধুসকল। এটা পোষ্ট আছে 15,000 টকা প্ৰতিমাহিলে দৰমহা, 18 পৰা 38 বছৰ ইয়াতে বয়স বিচাৰিছে। 8 পাছ কৰা হ'লে আবেদন কৰিব পাৰিব। আপোনালোকৰ যিখন অফলাইন এপ্লিকেশ্যন আছে আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন এই এড্ৰেছটোত পঠাব লাগিব। এড্ৰেছটো মই কৈ দিছোঁ, ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কাৰ্বি আংলং এগ্ৰিকালচাৰ কলনি ডিফু কাৰ্বি আংলং 78204-06। এই এড্ৰেছটোত পঠাব লাগিব। পাছপোৰ্ট চাইজৰ ফটো দিব লাগিব। আপোনাৰ যদিহে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট আছে তেতিয়াহ'লে দিব লাগিব, আৰু যদিহে আপোনাৰ কোনো এডুকেশ্যন কোৱালিফিকেশ্যন চাৰ্টিফিকেট যি প্ৰয়োজন সেয়া আপোনালোকে দিব লাগিব। লাষ্ট ডেট হৈছে 15/7/2020। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত পাই যাব। যদিহে আবেদন কৰিব বিচাৰে সেইখন নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। বন্ধুসকল যিটো 2 নম্বৰ ৰিক্ৰুইটমেণ্ট সেইটো হৈছে DHS বঙাইগাঁও ৰিক্ৰুইটমেণ্ট 2020। ইয়াতে ক্লিনাৰৰ বাবে পোষ্ট মুকলি হৈছে বন্ধুসকল। তো ইয়াতে পোষ্টসমূহ এনেধৰণৰ, ইয়াতে আপোনালোকে চাব পাৰে। নাম্বাৰ অফ পোষ্ট হৈছে ক্লিনাৰ, নাম্বাৰ অফ পোষ্ট আছে 8টা। আপোনালোকে দৰমহা পাব প্ৰতিমাহে 12,000 টকাকৈ। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আৰু কেনেদৰে আবেদন কৰিব লাগিব কি কথা তাৰ বিষয়ে ইয়াতে উল্লেখ কৰি দিছে। আপোনালোকে কি কৰিব লাগিব, ৱাক ইন ইণ্টাৰভিউত অংশগ্ৰহণ কৰিবলৈ যাব লাগিব। ভেনুটো হৈছে অৰ্থাৎ আপোনালোকে ক'ত ইণ্টাৰভিউ দিবলৈ যাব লাগিব সেইটো মই জেগাটুকুৰা উল্লেখ কৰিছোঁ, অফিচ অফ দ্য জইণ্ট ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ বঙাইগাঁও। তো ইয়াতে আপোনালোকে যাব লাগিব, 10:30 বজাত আপোনালোকে উপস্থিত হ'বগৈ লাগিব, আৰু ইয়াতে ডেটটো উল্লেখ কৰি দিছে 30/06/2020। যদিহে এই পষ্টটোত আবেদন কৰিম বুলি ভাবিছে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে সেইখন ডাউনলোড কৰি নিজে এবাৰ ভালদৰে পঢ়ি চাই লওক, আৰু তাৰপিছত আপোনালোকে যদি ইচ্ছা কৰে তেনেহ'লে এই ইণ্টাৰভিউটোত আপোনালোকে অংশগ্ৰহণ কৰিবলৈ যাব পাৰে। তো বন্ধুসকল NHM অৰ্থাৎ নেশ্যনেল হেল্থ মিছন আসামৰ ফালৰ পৰা আহিছে এটা ডাঙৰ ৰিক্ৰুইটমেণ্ট। এছিষ্টেণ্ট ডাইৰেক্টৰ, ডাটা মেনেজাৰ এণ্ড ষ্টাফ নাৰ্ছ ভেকেঞ্চি ইয়াতে ওলাইছে। সৰ্বমুঠ পষ্টৰ সংখ্যা হৈছে 568 পোষ্ট। তো আপোনালোকে এই পোষ্টসমূহত আবেদন কৰিব পাৰিব। যিটো 1 নম্বৰ পোষ্ট সেইটো উল্লেখ কৰিছোঁ মই, এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট ডাটা মেনেজাৰ। ইয়াতে সৰ্বমুঠ পোষ্ট আছে 7টা। বয়সৰ সম্পৰ্কে উল্লেখ কৰিছে 43 বছৰতকৈ আপোনালোকে অধিক হ'লে আবেদন কৰিব নোৱাৰিব। দৰমহা যথেষ্ট ভাল, 19,000 টকা প্ৰতিমাহিলী দৰমহা। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে ইয়াতে BSc অথবা আপোনালোকে BCA কমপ্লিট কৰা হ'ব লাগিব, আৰু BA অথবা আপোনালোকে BSc কম্পিউটাৰ চায়েন্সত কমপ্লিট কৰা হ'ব লাগিব। ইয়াতে তেনেধৰণে উল্লেখ কৰিছে, আপোনালোকে চাই ল'ব পাৰে। সকলোবোৰ ইয়াতে উল্লেখ কৰা আছে সুন্দৰকৈ, কেনেদৰে কি লাগিব, অভিজ্ঞতা কি কথা। তো ইয়াতে ষ্টাফ নাৰ্ছৰ বাবে পোষ্ট মুকলি হৈছে বন্ধুসকল, 561টা। ইয়াতে সৰ্বমুঠ পোষ্ট আছে বন্ধুসকল 561টা। বয়সৰ সীমা নিৰ্ধাৰণ কৰি দিছে, 43 বছৰতকৈ অধিক হ'লে আবেদন কৰিব নোৱাৰিব। ইয়াতে 18,000 টকা প্ৰতিমাহিলী দৰমহা হ'ব। BSc নাৰ্ছিং অথবা আপোনালোকে GNM কোৰ্চ পাছ কৰা হ'ব লাগিব, যিকোনো নাৰ্ছিং স্কুল অথবা ইনষ্টিটিউচনৰ পৰা। তো ইয়াতে কেনেদৰে আবেদন কৰিব লাগিব কি কথা তাৰ বিষয়ে অলপ উল্লেখ কৰি দিছোঁ। ইয়াতে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব, NHM.assam.gov.in ইয়াতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব। লাষ্ট ডেট হৈছে 30/06/2020। তো আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন যদি পঢ়িব বিচাৰে তেনেহ'লে ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দি দিম, তাৰ পৰা গৈ আপোনালোকে পঢ়ি নিজে এবাৰ ভালদৰে চাই আবেদন কৰিবলৈ ইচ্ছা কৰে, আৰু যদিহে এলিজিবল হয় তেনেহ'লে আবেদন কৰিব পাৰিব আপোনালোকে। তো বন্ধুসকল ইয়াৰ নেক্সট যিটো ৰিক্ৰুইটমেণ্ট সেইটো হৈছে DC অফিচ বৰপেটা ৰিক্ৰুইটমেণ্ট 2020। ইয়াতে কি হৈছে বন্ধুসকল, হেড এছিষ্টেণ্টৰ বাবে পোষ্ট মুকলি হৈছে। নাম্বাৰ অফ পোষ্ট আছে 1টা। চেলাৰী ইয়াতে উল্লেখ কৰিছে 22,000 টকাৰ পৰা 97,000লৈকে দৰমহা হ'ব, লগতে 10,300 টকাৰ গ্ৰেড পে' পাব। এলিজিবল ক্ৰাইটেৰিয়া ইয়াতে উল্লেখ কৰিছে কি কি লাগিব কি কথা আপোনালোকে চাব পাৰে। তো কেনেদৰে আবেদন কৰিব লাগিব কি কথা, তো ইয়াতে সকলোবোৰ আপোনালোকক সুন্দৰকৈ লিখা আছে। আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব। তো আপোনালোকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰিছে তেনেহ'লে ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে সেইখন ডাউনলোড কৰি নিজে বাৰু ভালদৰে পঢ়ি চাই ল'ব। মই যিটো নেক্সট ৰিক্ৰুইটমেণ্ট তালৈ আগবাঢ়িছোঁ বন্ধুসকল, যিটো নেক্সট ৰিক্ৰুইটমেণ্ট সেইটো হৈছে ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কামৰূপ মেট্ৰ' ৰিক্ৰুইটমেণ্ট। ইয়াতে ড্ৰাইভাৰৰ বাবে পোষ্ট মুকলি হৈছে, 3টা পোষ্ট আছে। 15,000 টকা ফিক্সড পে' আপোনালোকে প্ৰতিমাহিলে দৰমহা হ'ব। 8 পাছ বিচাৰিছে, আৰু লগতে আপোনালোকে কি কৈছে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব কৈছে। তো ইয়াতে ইণ্টাৰভিউ ছিলেকশ্যন প্ৰচেছ সম্পৰ্কে উল্লেখ কৰিছে, আপোনালোকে ইয়াতে ইণ্টাৰভিউ দিব লাগিব অথবা আপোনালোকে ড্ৰাইভিং যিটো টেষ্ট সেইটো দিব লাগিব। আপোনালোকে অফলাইন যোগে আবেদন কৰিব লাগিব, অফিচ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কামৰূপ মেট্ৰ' গুৱাহাটী, এই এড্ৰেছটোত আপোনালোকে পঠাব লাগিব আপোনালোকৰ এপ্লিকেশ্যনখন। তো 25/06/2020 এই ৰিক্ৰুইটমেণ্টটো আহিছে, আৰু তাৰ এই ৰিক্ৰুইটমেণ্টটো অহা 15 দিনলৈকে এই আপোনালোকে পোষ্টটোত আবেদন কৰিব পাৰিব।
তো যদিহে এই পোষ্টটোৰ আবেদন কৰিম বুলি ভাবিছে তেনেহ'লে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত গৈ ইয়াৰ যিখন অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে সেইখন ডাউনলোড কৰি নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব আবেদন কৰাৰ আগতে। তো বন্ধুসকল আজিলৈ ইমানেই আছিল ভিডিঅ'টোত। তো বন্ধুসকল আপোনালোকৰ এটা ভাল খবৰ আছে বুলি জনাই দিছোঁ। তো আপোনালোকৰ ভাল খবৰটো এইটো হৈছে যে আপোনালোকে প্লে ষ্ট'ৰত গৈ এটা নিউ অনলাইন নামে এপ আছে, সেই এপটো ইনষ্টল কৰি লওক আপোনালোকে। এই এপটোতে সকলো চাকৰি খবৰ লগতে ইয়াতে জি কে, কাৰেণ্ট এফেয়াৰ্ছ, প্ৰিভিয়াছ কুৱেশ্যন, একজাম পেপাৰ আছে যি, সেইবোৰ আপোনালোকে পঢ়িবলৈ পাব। তো ময়ো এই এপটো ইনষ্টল কৰি থৈছোঁ আৰু ইয়াৰ পৰাই মই আপোনালোকক কৈ আছোঁ যে ক'ত ক'ত কেনেধৰণে ৰিক্ৰুইটমেণ্টসমূহ হৈছে কি কথা। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ইয়াৰ যিটো ডাউনলোড কৰা লিংক এই এপটোৰ সেইটো দি দিম, তাৰ পৰা আপোনালোকে ইনষ্টল কৰি লওক এপটো। তো বন্ধুসকল আজিলৈ ইমানেই। যদি ভিডিঅ' চাই ভাল পালে তেনেহ'লে নিশ্চয় এটা লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। তো আজিলৈ ইমানেই, বাই বাই, টেক কেয়াৰ।